Hello students, welcome back to my YouTube channel Knowledge Gainer. সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ ক্লাছ 12ৰ ৰিসেন্টলি হৈ যোৱা ফাইনেল এক্সামৰ ইংলিছৰ কুৱেশ্যন পেপাৰ। এই এক্সামটো ৰিসেন্টলি 13 ফেব্ৰুৱাৰী তাৰিখে হৈ গৈছে। সো এই ভিডিঅ'ত আমি গোটেইকেইটা কুৱেশ্যন এনসাৰবোৰ কৰিবলৈ যত্ন কৰিম। কাইণ্ডলি ভিডিঅ'টো শেষলৈকে চাবা আৰু তোমালোকে কাইণ্ডলি জনাবাচোন তোমালোকে এইবাৰৰ যি এক্সামত ইংলিছত কিমান মাৰ্কছ পাবা। সো কাইণ্ডলি তোমালোকে এই ভিডিঅ'ৰ সৈতে নিজৰ এনসাৰবোৰ মিলাই ল'বা। সো বলা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে এয়া হ'ল ক্লাছ 12ৰ ইংলিছৰ কুৱেশ্যন পেপাৰ। সো প্ৰথমে তোমালোকে আমাৰ যি কুৱেশ্যনৰ পেটাৰ্ণবোৰ আছে সেইবোৰ চাই লোৱা। যি মাৰ্জিনছবোৰ আছে ছেকশ্যন এ থাকিব ৰিডিং স্কিলছ, য'ত থাকিব তোমালোকৰ 10 মাৰ্কছ। তাৰপাছত কুৱেশ্যন নম্বৰ্ছ 2, 3 আৰু 4ত ছেকশ্যন বি অৰ্থাৎ এডভান্স ৰাইটিং স্কিলছ, য'ত তোমালোকৰ থাকিব 25 মাৰ্কছ। তাৰপাছত কুৱেশ্যন নম্বৰ্ছ 5, 6, 7, 8, 9 ছেকশ্যন চিত থাকিব গ্ৰামাৰ ছেকশ্যন, ইয়াত মাৰ্কছ থাকিব 20 মাৰ্কছ। তাৰপাছত কুৱেশ্যন নম্বৰ 10, 11, 12, 13, 14, 15 এণ্ড 16 অৰ্থাৎ ছেকশ্যন ডি, ইয়াত তোমালোকৰ থাকিব টেক্সট বুক বেছ কুৱেশ্যনছ, ইয়াত মাৰ্কছ থাকিব 45, গতিকে টোটেল মাৰ্কছ হ'ল 100। চ' 100ত তোমালোকে 30 মাৰ্কছ পাই যোৱা, তোমালোকে পাছ কৰিবা। চ' ব'লা আমি প্ৰথমতে কুৱেশ্যনবোৰ চাই লওঁ। তাৰপৰা মই গোটেইকেইটা এনচাৰ কৰি দিছোঁৱে, তোমালোকে চাব পাৰা। চ' এইবোৰ কুৱেশ্যনৰ মই এনচাৰটো কৰি দিছোঁ, মই অলপ পিছত তোমালোকৰ সৈতে শ্বেয়াৰ কৰি আছোঁ। চ' প্ৰথমে তোমালোকে কুৱেশ্যনবোৰ চাই লোৱা।
গতিকে এয়া হ'ল কমপ্লিট কুৱেশ্যনবোৰ। চ' এতিয়া আমি ব'লা এই কুৱেশ্যনবোৰৰ এনচাৰবোৰ চাওঁ। চ' ক্লাছ 12 ইংলিছ ফাইনেল এক্সামিনেশ্যন 2025 ফুলি চল্ভ বাই নলেজ গেইনাৰ। চ' ছেকশ্যনৰ পৰা আমি ষ্টাৰ্ট কৰিম অৰ্থাৎ ৰিডিং স্কিলৰ পৰা। এ নম্বৰ কুৱেশ্যন আছে, হু ইজ দ্য আৰ্লিয়েষ্ট কিং অফ মেৱাৰ মেনশ্যন ইন দ্য পেছেজ। চ' ইয়াৰ এনচাৰটো হৈ যাব, দ্য আৰ্লিয়েষ্ট কিং অফ মেৱাৰ মেনশ্যন ইন দ্য পেছেজ ইজ বাপ্পা ৰাৱল। মনত ৰাখিব, বাপ্পা ৰাৱল। তাৰপাছত কুৱেশ্যন নম্বৰ বিত আছে, হোৱাট ৱাজ ৰাণা কুম্ভাজ কণ্ট্ৰিবিউশ্যন টু দ্য গ্ল'ৰি অফ মেৱাৰ। ইয়াৰ উত্তৰটো হৈ যাব, ৰাণা কুম্ভা কণ্ট্ৰিবিউটেড টু দ্য গ্ল'ৰি অফ মেৱাৰ বাই কনষ্ট্ৰাক্টিং ফৰ্টছ, পেলেচেছ and remarkable architectural structures such as the Vijayastambha, which stands as a symbol of Mewar's cultural and military achievements. তারপর সিট আছে, describe the life of the people of Mewar. So এর answer to হবো, the people of Mewar led a peaceful and prosperous life which allowed them to achieve great success in literature and art. Their loving nature was reflected in their creative works. Despite their lack of an admirable physique, they compensated with firm but pleasant character. তাৰপাছত কুৱেশ্যন নম্বৰ ডিত আছে, হাউ ডিড দ্য পিপল অফ মেৱাৰ কম্পেনচেট ফৰ দেয়াৰ লেক অফ এক্সিলেণ্ট ফিজিক। চ' ইয়াৰ এনচাৰটো হৈ যাব, দ্য পিপল অফ মেৱাৰ কম্পেনচেটেড ফৰ দেয়াৰ লেক অফ এডমাইৰেবল ফিজিক বাই পজেছিং ফাৰ্ম বাট প্লিজেণ্ট নেচাৰ এণ্ড এক্সেলিং ইন লিটাৰেচাৰ এণ্ড আৰ্ট। মনত ৰাখিবা। চ' আই তোমালোকে এনেদৰে লিখি আহিছা। কুৱেশ্যন নম্বৰ ইত আছে, what does the erection of Vijayastambha and Kirti Stambha in the same fort signify? So your answer to হৈ যাব, the erection of Vijayastambha and Kirti Stambha in the same fort signifies the liberal administration of that time which allowed people from different communities and regions to contribute to architectural and cultural development. তাৰপাছত F নম্বৰ কুৱেশ্যনত আছিলে, find words from the passage which mean the same as. চ' আমাক এটা পেৰাগ্ৰাফ দিয়া আছিলে, হয় নহয়? চ' 1 নম্বৰত আছিলে এফিচিয়েণ্ট এণ্ড কেপেবল, গতিকে ইয়াৰ কাৰেক্ট এনচাৰটো হৈ যাব কম্পিটেণ্ট। মনত ৰাখিবা। আৰু তেনেদৰে বেলেগ পেৰাগ্ৰাফ অৰ্থাৎ পেৰাগ্ৰাফ 4ত আছিলে এভিডেঞ্চ, ইয়াৰ উত্তৰটো হৈ যাব টেষ্টিমনি বা প্ৰুফ। মনত ৰাখিবা। চ' আমাক এই কুৱেশ্যনত মিনিং সোধা হৈছে, অৰ্থাৎ এফিচিয়েণ্ট এণ্ড কেপেবলৰ অৰ্থ হ'ব কম্পিটেণ্ট আৰু এভিডেঞ্চৰ হ'ব টেষ্টিমনি বা প্ৰুফ। মনত ৰাখিবা। তাৰপাছত আগবাঢ়িছোঁ ছেকশ্যন বি লৈ, অৰ্থাৎ এডভান্স ৰাইটিং স্কিলছত। ইয়াত আমাক কুৱেশ্যন নম্বৰ 2 দিয়া আছিলে যে পোষ্টাৰ ফৰ দ্য স্কুল লাইব্ৰেৰী। চ' আমি শ্বৰ্টত বনাব লাগিব এটলিষ্ট 50 ৱৰ্ড বা তাতকৈ কম। চ' মই এনেকৈ লিখি দিছোঁ, বুকছ আৰ ইয়ৰ বেষ্ট ফ্ৰেণ্ডছ, ৰিড মোৰ, এক্সপ্ল'ৰ মোৰ, ভিজিট দ্য লাইব্ৰেৰী ডেইলি এণ্ড ডেভেলপ এ গুড ৰিডিং হেবিটছ। গতিকে এনেকৈ শ্বৰ্ট ক্ৰিস্পি টাইপৰ বনাব লাগিব। চ' সেইটো তোমালোকে পোষ্টাৰটো বনাব লাগিব। আই হোপ তোমালোকে লিখিছা। আৰু যদি তোমালোকে পোষ্টাৰটো নাজানা, দেন ইয়াত অৰ আছিলে ন'টিছ ৰাইটিং, হয় নহয়, ন'টিছ অন ৱাটাৰ ছাপ্লাই ছাছপেনশ্যন। চ' আমি এনেকৈ ন'টিছ বুলি লিখিম, water supply will be suspended on 5th April from 10 am to 6 pm due to water tank cleaning. Residents are advised to store sufficient water in advance. Janak Janaki, Secretary, Prasanti Housing Society. So এনেকৈ তোমালোকে লিখিব লাগিব। আই হোপ তোমালোকে লিখিছা। চ' কাইণ্ডলি তোমালোকে কমেণ্টত জনাবাচোন তোমালোকে পোষ্টাৰ ৰাইটিং লিখিলা নে ন'টিছ ৰাইটিং। আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 3 লৈ, ৰিপৰ্ট অন ডিজাষ্টাৰ মেনেজমেণ্ট টক। গতিকে আমাৰ ৰিপৰ্ট ৰাইটিং আহিছিলে। চ' আমি এইটো এনেকৈ লিখিম, এ ডিজাষ্টাৰ মেনেজমেণ্ট টক ৱাজ হেল্ড ইন আৱাৰ স্কুল ৱেৰ এক্সপাৰ্ট ডিছকাছড প্ৰিকশ্যনেৰী মেজৰ ফৰ আৰ্থকুৱেক, ফ্লাডছ এণ্ড অদাৰ এমাৰ্জেঞ্চিজ। দে এম্পেচাইজেছ প্ৰিপেয়াৰ্ডনেছ, কুইক টু ৰেছপন্স এণ্ড কমিউনিটি কোঅপাৰেশ্যন। দ্য ছেশ্যন ৱাজ ইনফৰ্মেটিভ এণ্ড বেনিফিচিয়েল ফৰ অল ষ্টুডেণ্ট। মনত ৰাখিবা। আৰু যদি আমি ৰিপৰ্ট ৰাইটিং নোৱাৰোঁ, দেন আমাৰ ইয়াত অৰ আছিলে, সেইটো হ'ল ৰিপৰ্ট অন এ বাছ মিছ আপ ইন নুমলীগড়। এইটো 100ৰ পৰা 125 ৱৰ্ডৰ ভিতৰত লিখিব লাগিব। গতিকে এইটো আমি কেনেকৈ লিখিম বলা চাওঁ। মেজৰ বাছ মিছ আপ ইন নুমলীগড়। নুমলীগড়, April 5, a major bus accident occurred in Numaligarh yesterday, leaving several people seriously injured. The mishap took place near the
main highway when the bus carrying over 40 passengers lost control due to brake failure and overturned. Fortunately, no lives were lost, but around 15 passengers suffered several injuries and were rushed to the nearest hospital. Eyewitnesses reported that the driver attempted to steer the vehicle to safety, but the slippery road made it difficult. Authorities arrived at the scene promptly to manage the situation and provide aid. An investigation is underway to determine the exact cause of the accident. Sanitel report. Sanitel reporter বা Sanitel report. So এনেকৈ তোমালোকে লিখিব লাগিছিলে. I have তোমালোকে লিখিছানে নাই? তাৰপাছত কুৱেশ্যন নম্বৰ 4 আছিলে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ জেনেৰেল মেনেজাৰ ইন এ মিউজিয়াম. এইটো আমি কেনেকৈ লিখিব লাগিব? টু দ্য ডাইৰেক্টৰ মিউজিয়াম অফ ইণ্ডিয়ান হিষ্ট্ৰী এণ্ড কালচাৰ. চিটি নেম তোমালোকে লিখিবা. যদি তোমালোকে তেজপুৰৰ পৰা লিখিছা তেজপুৰ লিখিবা, হয় নহয়? ছাবজেক্ট এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ জেনেৰেল মেনেজাৰ. Respected sir, madam, I am writing to apply for the position of general manager at your esteemed museum. I hold a degree in history and have over 10 years of experience in managing cultural institution. My expertise includes organizing exhibition, handling administrative tasks, and promoting historical awareness among the public. I am confident that my skills and dedication will contribute to the museum's growth and success. I have attached my resume for your consideration. I look forward to the opportunity to discuss my application further. Sincerely. So তোমালোকৰ নাম লিখিব লাগিব আৰু তোমালোকৰ নিজৰ কণ্টেক্ট নাম্বাৰ বা ইমেইল আইডি, হয় নহয়, য'ত নেকি অথৰিটিয়ে তোমালোকক কণ্টেক্ট কৰিব. আৰু যদি তোমালোকে সেই এপ্লিকেশ্যনটো কৰা নাই দেন তোমালোক অৰ আছিল ইয়াত, হয় নহয়, অৰটো তোমালোকৰ লেটাৰ ৰাইটিং. লেটাৰ টু দ্য এডিটৰ অন প্ৰপাৰ গাৰ্বেজ ডিছপ'জেল. টু দ্য এডিটৰ দ্য আছাম ট্ৰিবিউন, আছাম. Subject importance of proper garbage disposal. Respected sir, madam, through the column of your esteemed newspaper, I would like to highlight the urgent need for proper garbage disposal in our city. Irresponsible waste management has led to pollution, health hazard, and environmental degradation. Open dumping and plastic waste close drains causing waterlogging and diseases. The municipal authorities must implement strict waste segregation policies and citizens should actively participate in cleanliness drives. Awareness programs and penalties for littering can help improve the situation. আৰু লাষ্টত লিখিব লাগিব যে I urge the concerned authorities and residents to take immediate action to make our city cleaner and healthier. Sincerely, Kamal Karabi. আৰু তোমালোকে নিজৰ এড্ৰেছটো লিখিব লাগিব, হয় নহয়? চ' এনেকৈ তোমালোকে লেটাৰটো লিখিব পাৰিবা. চ' I have তোমালোকে লিখিছা. এতিয়া আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 5লৈ. এইটো তোমালোকৰ গ্ৰামাৰ ছেকশ্যন আছিলে. কুৱেশ্যন নম্বৰ 5ত আছে চেঞ্জ দ্য ফৰ্ম অফ নেৰেশ্যন. কুৱেশ্যনত আছিলে হি ছে টু দ্য বয়জ লেট আছ ষ্টাৰ্ট এট ওৱান্স অদাৰৱাইজ উই মে মিছ দ্য ট্ৰেইন. চ' এইটো আমি কেনেকৈ লিখিম? হি ছাজেষ্টেড টু দ্য বয়জ ডেট দে শুড ষ্টাৰ্ট এট ওৱান্স অদাৰৱাইজ দে মাইট মিছ দ্য ট্ৰেইন. মনত ৰাখিবা মেটো কি হৈ যাব? মাইট হৈ যাব আৰু উইটো দে হৈ যাব. তেনেদৰে বি নম্বৰত আছে Bimal told Gopal that he was the first boy in the class and he would remain so till he left the school. So এইটো আমি কেনেকৈ লিখিম? এইটো আমি অলৰেডি ইনডাইৰেক্টত আছে, গতিকে আমি নো চেঞ্জ, আমি ইয়াত চেঞ্জটো নকৰোঁ. তাৰপাছত কুৱেশ্যন নম্বৰ 6ত আছে চেঞ্জ দ্য ভইচ অফ এনি 3 sentences. কুৱেশ্যন নম্বৰ 8 আছে summons the fire brigade. Let the fire brigade be summoned. মনত ৰাখিবা. তাৰপাছত বিত আছে সীতা always plays the sitar. So এইটো আমি কেনেকৈ লিখিম? The sitar is always played by Sita. মনত ৰাখিবা. Sita আছে he has kept me waiting here. So এইটো আমি কেনেকৈ লিখিম? I have been kept waiting here by him. মনত ৰাখিবা. তেনেদৰে কুৱেশ্যন নম্বৰ ডিত আছে the team is developing the software. গতিকে এইটো হ'ব the software is being developed by the team. তাৰপাছত ইত আছে the house was blown down. এইটো আমি কেনেকৈ লিখিম? the house was blown down. গতিকে ছেম টু ছেম হৈ যাব, কিয়নো পেচিভ ভইচ ৰিমেইনছ দ্য ছেম. মনত ৰাখিবা. তাৰপাছত এফত আছে why wasn't the matter brought to my notice. এইটো আমি কেনেকৈ লিখিম? why was the matter not brought to my notice. মনত ৰাখিবা. তাৰপাছত কুৱেশ্যন নম্বৰ 7ত আছিলে ৰিৰাইট ইউজিং কাৰেক্ট ফৰ্মছ অফ ভাৰ্বছ. চ' ইয়াত আছে most of the people in India believe in God. এইটো আমি বিলিভ লিখিম. মনত ৰাখিবা. আৰু বিত আছে we two have been friends for ages. ইয়াত আমি have been লগাম. মনত ৰাখিবা. চিত আমি লিখিম
when he started for office it was still raining. So এইটো আমি কেনেকৈ লিখিম, ইয়াত আমি was আৰু raining মানে লিখিম, মনত ৰাখিবা। তাৰপাছত কুৱেশ্যন নম্বৰ ডিত আমি কি লিখিম, hurry up the taxi is waiting, ইয়াত আমি is আৰু waiting ভাৰ্বৰ লগত ing আমি লগাম। ই নম্বৰ কুৱেশ্যনত আছে if you had requested him he would have helped you, তো এইটো আমি had requested লিখিম, মনত ৰাখিবা। তাৰপাছত এফত আছে I wish I could help you, so আমি কেনৰ could লিখিম, মনত ৰাখিবা I wish I could help you। তাৰপাছত জিত আছে the other day I met a magician in the bazaar, so ইয়াত আমি meet or past tense met লিখিম, মনত ৰাখিবা। তেনেদৰে এইচত আছে please ring me up as soon as he comes, ইয়াত আমি comes লিখিম, মনত ৰাখিবা। তেনেদৰে কুৱেশ্যন নম্বৰ 8ত আছে fill in the blanks with appropriate prepositions, so কুৱেশ্যন নম্বৰ 8 আছে your story is devoid dash truth, গতিকে অফ হ'ব, মনত ৰাখিবা। বিত আছে হাইড্ৰজেন কম্বাইন্স ডেছ অক্সিজেন টু ফৰ্ম ৱাটাৰ, গতিকে এইটো হ'ব উইথ, মনত ৰাখিবা কাৰণ লিংকেজ আছে, গতিকে এইটো উইথ হ'ব। তাৰপাছত কুৱেশ্যন নম্বৰ চিত আছে প্ৰফেচাৰ সিং ডেলিভাৰ্ড এ লেকচাৰ্ছ ডেছ নিউক্লিয়াৰ ফিউজন, গতিকে এইটো হ'ব অন, মনত ৰাখিবা। তেনেদৰে ডিত আছে হি হেজ বিন ইল ডেছ দ্য লাষ্ট 3 years, চ' এইটো হ'ব আমাৰ 4, মনত ৰাখিবা। তাৰপাছত ইত আছে লাষ্ট নাইট এ থিপ ব্ৰক ডেছ মাই হাউচ, সেটা আমি ইনটু লিখি, মনত ৰাখিবা। এফত আছে দ্য এক্সামিনেশ্যন ইজ ডেছ হেণ্ড, চ' এইটো আমি এট লিখিম, মনত ৰাখিবা। তাৰপাছত জিত আছে হি ইজ ডেছ ট্ৰায়েল নাও, চ' আমি অন প্ৰিপজিশ্যন বহাম, মনত ৰাখিবা। এতিয়া আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 9লৈ। ইয়াত দিয়া আছে যে ৰিৰাইট এনি 4 sentences এজ ডাইৰেক্টেড, গতিকে ইয়াত মই লিখি দিছোঁ, মই চাব পাৰা যেন এত আছে আমাৰ কুৱেশ্যনটো, ইয়াত আমি এডজেক্টিভ চেণ্টেঞ্চ লিখিব লাগিব, গতিকে এইটো আমি লিখিম এনি ওৱান কেন টেক ফেইলিয়াৰ উইথ এন ইজি মাইণ্ড। তাৰপৰা বি নম্বৰত আছে কমপ্লেক্স চেণ্টেঞ্চ লিখিব লাগিব, চ' এইটো আমি লিখিম ইউ মে গ' এনিৱেৰ ইউ উইচ, মনত ৰাখিবা। চি নম্বৰত আছে চিম্পল চেণ্টেঞ্চ আমি বনাব লাগিব, গতিকে এইটো আমি লিখিম অনলি ষ্টুডেণ্টছ আৰ এলাউড হিয়াৰ। তাৰপাছত কুৱেশ্যন নম্বৰ ডিত আছে পজিটিভ ডিগ্ৰী লিখিব লাগিব, চ' এইটো আমি লিখিম গ'ল্ড ইজ নট এজ ভেলুৱেবল এজ প্লেটিনাম। চ' এইটো তোমালোকে কাইণ্ডলি চেক কৰিবাচোন এই কুৱেশ্যন এনচাৰটো, আৰু কাইণ্ডলি কমেণ্টত জনাবাচোন। তাৰপাছত ইত আছে ইণ্টাৰগেটিভ চেণ্টেঞ্চ বনাব লাগিব, চ' এইটো আমি লিখিম ডাজ এভৰিবডি লাভ ফ্লাৱাৰ্ছ কুৱেশ্যন মাৰ্ক। তেনেদৰে এফ নম্বৰ কুৱেশ্যন আছে এক্সক্লেমেটৰী চেণ্টেঞ্চ বনাব লাগিব, গতিকে হোৱাট এ জয় ইট ইজ ডেট উই ৱন দ্য চেম্পিয়নছ ট্ৰফি, হয় নহয়, আৰু এক্সক্লেমেশ্যন চাইন আমি দিম। লগতে জিত আছে কম্পাউণ্ড চেণ্টেঞ্চ আই অফেণ্ডেড হিম কমা এণ্ড আই ৰিগ্ৰেট ডুইং দিছ। তাৰপাছত কুৱেশ্যন নম্বৰ 8ত আছে কুৱেশ্যন টেগ আমি লিখিব লাগিব উই অফেন গ' আউট ফৰ ডিনাৰ অন উইকেণ্ডছ ডণ্ট উই কুৱেশ্যন মাৰ্ক, হয় নহয়, চ' এনেকৈ আমি লিখিব লাগে, গতিকে আই তোমালোকে লিখিছা। চ' এতিয়া আমি আগবাঢ়িছোঁ ছেকশ্যন ডি লৈ, অৰ্থাৎ টেক্সট বুক কুৱেশ্যনলৈ। চ' এইটো তোমালোকৰ 45 মাৰ্কছৰ কুৱেশ্যন হয়। চ' 10 নম্বৰত আছে এক্সট্ৰেক্ট ফ্ৰম দ্য পইম হোৱাট ডিড দ্য পইট ডু আফটাৰ দ্য ছিকিউৰিটি চেক, গতিকে এই কুৱেশ্যন এনচাৰটো কি হ'ব, দ্য পইট লুকড এট হাৰ মাদাৰ এগেইন এণ্ড চ' হাৰ পেল উইক ফেচ, চি ফেল্ট এন এজ অফ ফিয়াৰ বাট চুজ টু স্মাইল এট হাৰ মাদাৰ ইনষ্টেড অফ এক্সপ্ৰেছিং হাৰ চেডনেছ, মনত ৰাখিবা। তাৰপাছত বি নম্বৰ কুৱেশ্যনত আছে ৱাই ডিড দ্য পইট কম্পেয়াৰ হাৰ মাদাৰ্ছ ফেচ টু এ লেট উইণ্টাৰ্ছ মুন, গতিকে এই কুৱেশ্যনৰ এনচাৰটো হ'ব দ্য পইট কম্পেয়াৰ্ড হাৰ মাদাৰ্ছ ফেচ টু এ লেট উইণ্টাৰ্ছ মুন বিকজ ইট লুকড পেল লাইফলেছ এণ্ড উইক চিম্বলাইজিং অল্ড এজ এণ্ড ফ্ৰেজিলিটি, মনত ৰাখিবা। তাৰপাছত কুৱেশ্যন নম্বৰ চিত আছে হোৱাট ইজ হাৰ চাইল্ডহুডছ ফিয়াৰ, চ' ইয়াৰ এনচাৰটো হৈ যাব হাৰ চাইল্ডহুড ফিয়াৰ ইজ দ্য ফিয়াৰ অফ লুজিং হাৰ মাদাৰ এণ্ড বিং ছেপাৰেটেড ফ্ৰম হাৰ ফৰ এভাৰ। আৰু তেনেদৰে এইটো অৰৰ আছিলে কুৱেশ্যনটো 10 নম্বৰৰ বিটো, এইটো অৰ হয়, যদি তোমালোকে 10 নম্বৰ এ নোৱাৰা দেন তোমালোকে বি কৰিব পাৰিবা, হয় নহয়। চ' এক্সট্ৰেক্ট ফ্ৰম দ্য পইম কিপিং কোৱাইট, চ' ইয়াত আছে নেম দ্য পইট, চ' এইটো পইণ্টৰ নাম হ'ব পেবলো নেৰুডা, মনত ৰাখিবা। তাৰপাছত বি নম্বৰত আছে ৱাই ডাজ দ্য পইট চে লেটছ নট স্পীক ইন এনি লেংগুৱেজ, চ' ইয়াৰ এনচাৰটো হৈ যাব দ্য পইট ছাজেষ্ট চাইলেঞ্চ এণ্ড ষ্টিলনেছ টু প্ৰমোট ইণ্ট্ৰস্পেকশ্যন ইউনিটি এণ্ড পিচ এমং পিপল এভইডিং মিছআণ্ডাৰষ্টেণ্ডিং এণ্ড কনফ্লিক্টছ, মনত ৰাখিবা। তাৰপাছত কুৱেশ্যন নম্বৰ চিত আছে হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই ফেচ অফ দ্য আৰ্থ, চ' ইয়াৰ এনচাৰটো হৈ যাব দ্য ফ্ৰেজ ফেচ অফ দ্য আৰ্থ ৰিফাৰ্ছ টু দ্য এণ্টায়াৰ ৱৰ্ল্ড অৰ হিউমেনিটি এজ এ হোল, মনত ৰাখিবা। তাৰপাছত কুৱেশ্যন নম্বৰ 11ত আছে এনচাৰ এনি 3 কুৱেশ্যনছ 30 to 40 words ইচ, চ' কুৱেশ্যন নম্বৰ 1ত আছে ৱাই আৰ দ্য য়ং ট্ৰিজ ডেছক্ৰাইব এজ স্প্ৰিণ্টিং,
সো ইয়াৰ এনসাৰটো হৈ যাব দ্য ইয়ং ট্ৰিজ appear to be moving fast because the poet is traveling in a vehicle. This symbolizes the contrast between the vitality of youth and the stillness of her aging mother. Question number 2 does say, what alternative does the poet suggest instead of indulging in words in the poem Keeping Quiet? So এই কোয়েশনের অ্যান্সারটা হয়ে যাব the poet suggests silence, self-reflection and peaceful coexistence. Instead of engaging in wars, he encouraged people to take a pause and appreciate life rather than engaging in violence and destruction. তারপর কোয়েশ্চেন নম্বর 3 আছে, what image does the poet use to describe the beautiful bounty of the earth? এর অ্যান্সারটা হয়ে যাব the poet uses images of nature such as trees, rivers, sunlight and fresh air to depict the richness and beauty of the earth. These elements symbolizes life, renewal and harmony. মত রাখিবা। তারপর কোয়েশ্চেন নম্বর 4 আছে, why is grandeur associated with the mighty dead? সো অ্যান্সারটা হয়ে যাব grandeur is associated with the mighty dead because their noble deeds, achievements and sacrifices continue to inspire generations, making them immortal in history. তারপর আগবাঢ়িছোঁ কোয়েশ্চন নম্বৰ 12 লৈ। ইয়াত দিয়া আছে যে এনসার এনি 5 কোয়েশ্চনস। সো এই নম্বৰত আছে হোৱাট মেক্স দ্য সিটি ফিৰোজাবাদ ফেমাছ? সো ইয়াৰ এনসাৰটো হৈ যাব ফিৰোজাবাদ ইজ ফেমাছ ফৰ ইটছ বেংগল মেকিং ইণ্ডাষ্ট্ৰি। মনত ৰাখিবা। তাৰপাছত কোয়েশ্চন নম্বৰ বিত আছে হোৱাট ডিড হাউজাৰ ব্ৰিং? হাউজাৰ ব্ৰট এন অল্ড প্ৰাইমাৰ চিম্বলাইজিং হিজ ৰিগ্ৰেট ফৰ নট পেয়িং এটেনশ্যন টু ষ্টাডিজ আৰ্লিয়াৰ। তেনেদৰে কোয়েশ্চন নম্বৰ চিত আছে হু ৱেৰ ৰেডি টু ফ'ল' গান্ধী ইন টু জেইল? সো এই কোয়েশ্চনের কারেক্ট অ্যান্সারটো হয়ে যাব লয়ার্স ওয়ার রেডি টু ফলো গান্ধী ইনটু জেল ইন সাপোর্ট অফ দ্য ফ্রিডম মুভমেন্ট। মত রাখিবা। তারপর কোয়েশ্চন নম্বর ডিত আছে হোয়াট ওয়াজ মুকেশ ড্রিম? গতিকে এই কোয়েশ্চন অ্যান্সারটো হয়ে যাব মুকেশ ড্রিম ওয়াজ টু বিকাম এ মোটর মেকানিক রেদার দেন ফলোইং দ্য ট্রেডিশনাল ফ্যামিলি অকুপেশন অফ বেঙ্গল মেকিং। মত রাখিবা। কোয়েশ্চন নম্বৰ ইত আছে হোৱাট আৰ মাহাচিডছ? গতিকে আমি ক্লাছ 10ত পাইছিলোঁ হয় নহয় কুৰুক পাঠত। Mahasins are large freshwater fish found in rivers, often considered valuable for fishing. মত ৰাখিবা। কোয়েশ্চন নম্বৰ এফত আছে হোৱাট ৱাজ দ্য নেম অফ জিঅ'বছ younger brother? গতিকে এই কোয়েশ্চনৰ কাৰেক্ট এনসাৰটো হৈ যাব ডেৰেক। মত ৰাখিবা। জিঅ'ফৰ younger brother নাম আছিলে ডেৰেক। কোয়েশ্চন নম্বৰ জিত আছে হোৱাটছ দ্য মিনিং অফ ৱৰ্ড গেউকি? চ' গেউকি শব্দৰ মিনিং কি হ'ব বুলি সুধিছে। গতিকে এই কোয়েশ্চনৰ কাৰেক্ট এনসাৰটো হৈ যাব আগলি। মত ৰাখিবা। অৰ্থাৎ অপশ্যন বি ইজ দ্য ৰাইট আনসাৰ। কোয়েশ্চন নম্বৰ 8 আছে এট হোৱাট টাইম অফ দ্য ইয়াৰ ৱাজ নৰ্থ বেংক ডিলাইটফুল? চ' এই কোয়েশ্চনৰ কাৰেক্ট এনসাৰটো হৈ যাব ইন দ্য স্প্ৰিং ছিজন। মত ৰাখিবা। গতিকে এনেদৰে তোমালোকে কুৱেশ্যনবোৰ লিখি ল'বা অথবা নিজৰ কুৱেশ্যন এনচাৰৰ সৈতে মেটচ কৰি ল'বা হয় নহয়।